উজনিবাসীৰ আবেগত আকৌ আঘাত। খহনীয়া জাতি মাটি ভেটি ভাষা সকলোতেই অতীত হল এষাৰ মাত। সন্ধিয়া ছয় বজাৰ লগে লগে ভাহি অহা এয়া আকাশবাণী ডিব্ৰুগড়। আঞ্চলিক বাতৰি পঢ়িছো মই সুমন্ত মাধৱ বৰাই। অসমীয়াত পঢ়া আঞ্চলিক বাতৰি আৰু উজনিবাসীয়ে শুনিবলৈ নাপাব। ডিব্ৰুগড় কেন্দ্ৰই বন্ধ কৰিছে আঞ্চলিক বাতৰিৰ সম্প্ৰচাৰ। 25 অক্টোবৰৰ পৰা চিৰদিনৰ বাবে বন্ধ হ'ব এই সম্প্ৰচাৰ। নতুন দিল্লীৰ প্ৰচাৰ ভাৰতী কাৰ্যালয়ে শনিবাৰে জাৰি কৰা এই বিশেষ নিৰ্দেশনাক লৈ ৰাজ্যবাসীৰ মাজতো চৰ্চা। প্ৰচাৰ ভাৰতীয়ে আকাশবাণী ডিব্ৰুগড় কেন্দ্ৰই সন্ধিয়া ছয় বজাত সম্প্ৰচাৰ কৰা 5 মিনিটৰ অসমীয়া বুলেটিনখন বন্ধ কৰাৰ জাননী দিছে। আকাশবাণী ডিব্ৰুগড় কেন্দ্ৰই 1997 চনৰ 11 জুনৰ পৰাই সম্প্ৰচাৰ কৰি আহিছিল এই অসমীয়া বুলেটিন। 5 মিনিট সময়ৰ ব্যয় বহন কৰিব নোৱাৰে প্ৰচাৰ ভাৰতীয়ে। 25 বছৰে চলি অহা আঞ্চলিক বাতৰি বন্ধৰ ঘোষণা। 5 মিনিটৰ বাবে সম্প্ৰচাৰ কৰা বুলেটিনখনৰ সময়সীমা 10 মিনিটলৈ বৃদ্ধি কৰাৰ বাবে দাবী জনাই থকাৰ সময়তে এই সিদ্ধান্ত লৈছে প্ৰচাৰ ভাৰতীয়ে। ভাইৰেল জাননীখন দেখা মাত্ৰকেই একাংশ নেটিজেনে সামাজিক মাধ্যমত প্ৰকাশ কৰিছে আক্ষেপ। এনেকৈয়ে নিশেষ হ'ব অসমীয়া ভাষা। অসমীয়াই অসমতে নুশুনা হ'ব অসমীয়া ভাষা। পৰিৱৰ্তনে আৰু কিমান কাঢ়িব অসমীয়াৰ। ব্যয় সংকোচনৰ বাবে প্ৰচাৰ ভাৰতীয়ে লোৱা সিদ্ধান্তই অসমীয়া ভাষাত আকৌ এবাৰ আঘাত আনিছে। আঞ্চলিক ভাষাৰ বুলেটিন বন্ধ কৰি ব্যয় কমাব খোজাটোক বহুতেই আপত্তি দৰ্শাইছে যদিও বিষয়টোক লৈ ৰাজ্য চৰকাৰে নিৰ্বিকাৰ ভূমিকা পালন কৰিছে। আঞ্চলিক বুলেটিনখন বন্ধৰ এই সিদ্ধান্তত সচেতন মহলে মুখ্যমন্ত্ৰীগৰাকীৰ হস্তক্ষেপ বিচৰাও পৰিলক্ষিত হৈছে। আকাশবাণী ডিব্ৰুগড় আঞ্চলিক বাতৰি পঢ়িছো তাস্মিয়া মুজিদে। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে আজি বগীবিল দলঙৰ উত্তৰ পাৰ আৰু দক্ষিণ পাৰ পৰিদৰ্শন কৰাৰ লগতে ছচিয়েল মিডিয়া ডেস্ক অসম লাইভ 24।